হয়, আজি শেষ দিন আমাৰ আৰু এই আজি কেইবাখনো বিল উপস্থাপন হ'ব আৰু কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা হ'ব। মইতো আজি মোৰ কাৰণেতো খুব বিজি স্কেডিউল, কাৰণ মোৰ ৱাটাৰ ৰিচোৰ্চৰ আৰু ছ'চিয়েল জাষ্টিছৰে প্ৰথম ছটা কুৱেশ্যন আছে, তাৰ পাছত 301 ৰুল 54 আছে। গতিকে আজি আমাৰ কাৰণে খুব দীঘলীয়া দিন হ'ব আৰু সকলোৱে আমি ভালদৰে অংশগ্ৰহণ কৰিম। মই সকলোকে আহ্বান জনাইছোঁ, বিৰোধী দলৰ সদস্যসকলকো আৰু আমাৰ সদস্যসকলকো, সকলোৱে যাতে অসমৰ মানুহে পাব পৰাকৈ বা অসমৰ মানুহক দিব পৰাকৈ গঠনমূলক সমালোচনা বা গঠনমূলক ভাৱ বিতৰ্কত অংশগ্ৰহণ কৰে, তাক তাৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ। তেনেকুৱা আজি বিশেষ একো নাই, তথাপিতো লাষ্ট ডে কাৰণে মানুহবিলাক অলপ কেজুৱেল হয়। আমাৰ এনেকুৱা নহয় যে কিবা ভোট আছে বা কিবা আছে তেনেকুৱা নহয়, কিন্তু লাষ্ট ডে এছেম্বলি হ'লে অলপ কেজুৱেল হয়, ছেকেণ্ড ইভিনিং ছেকেণ্ড হাফত আৰু অলপ কেজুৱেল হয়, সেইকাৰণে আমি এটা এক্সপেৰিমেণ্টেল থ্ৰী লাইন হুক দিছোঁ। মই বিলৰ আগত ক'ব নাপায় বিলৰ পাছত। মানে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে যিখন পত্ৰ লিখিছে সেই পত্ৰখনক লৈ বহু বিৰোধীয়ে বহুত সমালোচনা কৰিছে যে গোটেই বিষয়টো জানিব বিচাৰিছে। মই নাজানো বিলৰ ওপৰত ডিছকাশ্যন ভিক্টৰ দাসৰ ওপৰত। আপোনালোকক মই এটা অনুৰোধ কৰিছোঁ, কালি যে 5,200 চাকৰিয়ালে চাকৰি পালে, মানে ল'ৰা ছোৱালীয়ে চাকৰি পালে, এটা ক'ৰবাত এটা স্পেচিফিক প্লিজ দেখাওকচোন। মই কালিও কৈছোঁ আজিও দেখাইছোঁ যে ধনী ঘৰৰ ল'ৰা কিন্তু একেবাৰে গাদা, ক'ৰবাত চাকৰি পাইছে নেকি? ধনী ঘৰৰ ল'ৰাইতো চাকৰি পাব ক'ৰবাত, ধনী ঘৰৰ চোকা ল'ৰাই চাকৰি পালেতো ওপৰত আমাৰ আপত্তি নাই। ধনী ঘৰৰ কিন্তু গাদা, ধনী ঘৰৰ কিন্তু দৌৰিব নোৱাৰা, তেনেকুৱা যদি এটা দেখুৱাব পাৰে মোক কওক, মই চেলেঞ্জ কৰিছোঁ, কালিও কৈছোঁ আজিও কৈছোঁ। আপোনালোকক চেলেঞ্জ কৰা নাই, মই বিৰোধীৰ সদস্যসকলক চেলেঞ্জ কৰিছোঁ। কালি 5,200 ল'ৰা ছোৱালীয়ে চাকৰি পালে, আপোনালোকৰ টিভিতে তেওঁলোকৰ ঘৰ দেখিছোঁ, তেওঁলোকৰ বাইক দেখিছোঁ, তেওঁলোকৰ সাক্ষাৎকাৰ দেখিছোঁ, ক'তোতো এনেকুৱা লগা নাই ক'ৰবাত দুৰ্নীতি হৈছে বুলি। ভিক্টৰ দাস ডাঙৰীয়াক বাৰে বাৰে প্ৰশ্ন কৰিছোঁ, এটা তেওঁ নাম কওক, আমাক নালাগে, পুলিচক নালাগে, আপোনালোকে কওক, সাংবাদিকক কওক, তেতিয়াহে একশ্যন ল'ব পাৰিম। নাম নকৈ এনেও যদি নাটক কৰে কেনেকৈ হ'ব? বিৰোধীৰ সদস্যসকলক অনুৰোধ কৰিছোঁ এটা স্পেচিফিক কেছ দেখাওক, এই মানুহটোৰ ঘৰ ধনী আৰু ল'ৰাটো বা ছোৱালীজনী পঢ়া শুনাত গাদা, তেনেকুৱা দেখাওক, তাৰ পাছত আমি পৰৱৰ্তী সিদ্ধান্ত ল'ম।